আজি আমি এটি সুন্দৰ অনুভৱ ব্যক্ত কৰিব পাৰিছো যে 400 বছৰ জন্ম জয়ন্তী এজন মহাবীৰ লাচিত বৰফুকনৰ আমি পালন কৰিব পাৰিছো সঁচাকৈ আমি নিজকে ধন্য মানিছো তাই এখন যৌ পৰীক্ষা আজি ধন্য মানিছে নিজকে যে এজন মহাবীৰ লাচিতৰ এনেধৰণৰ আমি উদযাপন কৰিবলৈ আজি আমি সক্ষম হৈছো তাই এখন যৌ পৰীক্ষাৰে বহু বছৰ প্ৰায় আচলতে এই কামৰূপ মহানগৰ জিলা সমিতিৰ উদ্যোগত লাচিত দিৱস উদযাপন কৰি আহিছে আৰু লগত এজন বিশেষ ব্যক্তিক আচলতে লাচিত বঁটাৰে বিভূষিত কৰি আহিছে গতিকে আমিও সেই তেনেধৰণে এই মহাবীৰজনক সোঁৱৰণৰ লগতে তেওঁৰ আচলতে বীৰত্বৰ যি গাথা অসমবাসী বা ভাৰতবাসীৰ মাজত বিলাই দিয়া প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ আৰু তেনে এজন বীৰক লাচিতৰ দৰে এটা এজন সোঁৱৰণী কৰি তেনে এজন বীৰক আমি বঁটাৰে বিভূষিত কৰি আহিছোঁ আৰু আমি এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে আচলতে তাই আহোম অকল লাচিত বৰফুকন অকল তাই আহোমৰ এজন বীৰ নহয় অসমীয়াৰ এজন বীৰ নহয় লাচিত বৰফুকন বঁটাৰে সন্মানিত কৰা হয় আৰু আমাৰ চৰকাৰে ভাৰতৰ বিভিন্ন বিদ্যালয়সমূহৰ পাঠ্যক্ৰমত লাচিত বৰফুকন বিষয়টো সন্নিৱিষ্ট কৰি কাৰ্যকৰী হাতত লৈছে আমাৰ চৰকাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনতা ভৱনত ইতিমধ্যে মুকলি কৰিছে লাচিত বৰফুকনৰ এপ পৰ্টেল তাৰ সহায়ত
I'm going to go to the city.